ভুল বুঝাতে নকর। ছাব্বিশটা গান নিজে লিখিছো স্যার, পৰিমাণ দিব কাম থেকে গৈছো লোকৰ বহু গাড়ী কৰি শুনিছোঁ তথাপিও এজন ভাল গায়ক বা সপোন আজিলৈকে মই থাকিবলৈ নাই। তেতিয়াহ'লে তই তোৰ সপোনটোকে কৰিলে কাৰণ এইবিলাক গান গাই তই একে ডাঙৰ গায়ক হ'ব নোৱাৰ। আৰু ডাঙৰ গায়ক হ'ব লাগিলে আমাৰ লেখা ধুনীয়া ধৰ আশীৰ্বাদ লাগিব, কৰি থাকিব লাগিব। মোৰ গায়ক হোৱাহে মন ছাৰ, কাৰোবাৰ চামচা হোৱাৰ ইচ্ছা মোৰ নাই। আৰে চামচা হ'ব লাগিব ৰে, চামচা হ'ব লাগিব। চামচা নহ'লে যে উন্নতিৰ জখলাডালত তই বগাব নোৱাৰিবি। ছাৰ মই জখলা বনাব নিবিচাৰোঁ, মই কেৱল এটা সুযোগ বিচাৰোঁ ছাৰ। মোৰ প্ৰতিভাখিনি ৰাইজক দেখুৱাব। ৰাইজক দেখুৱাই দিলা অকণ আমাক দেখা, আমাক লাষ্ট যিখন চিনেমাত মই মিউজিক কৰিছিলোঁ তই গান কেইটা শুনিছ? অলপ পালি গান বনাইছিলোঁ ৰে, শুনিছ নাই? শুনিছোঁ আৰু যিটা ইংৰাজী গানৰ পৰা আপুনি সুৰ চুৰ কৰিছিল দুটা গান শুনিছোঁ। বহু কষ্ট কৰি বহু সময় নষ্ট কৰি আপোনাৰ গানটো শুনিবলগীয়া হৈছে। এটা গান শুনাৰ নামত দুটা গান শুনিব লাগে। এটা আচল এটা লোক ৰোহন কৰা হয়, ৰোহন কৰা কিন্তু সকলো আপোনাক চুৰ